এভৰিৱান কেনে খবৰ আপোনালোক আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু সুস্থ আছে ভালে কুশলে থাকক ভালে কুশলে থকাটোকে বিচাৰোঁ মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ মই শিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ ভিডিঅ'টো আপোনালোকৰ ওচৰত লৈ আহিছোঁ একেবাৰে সহজতে বনাব পৰা এটা কেকৰ ৰেচিপি কেক বনাব পাৰিব এই কেকটো বনাবলৈ কোনো ধৰণৰ ময়দা কণী বেকিং পাউডাৰ এইবোৰ একোৱে প্ৰয়োজন নহয় একেবাৰে পটককৈ বনাব পৰা এটা কেকৰ ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ বলকচোন তেনেহ'লে চাই লওঁ তাৰ আগতে মই আপোনালোকক দেখুৱাই দিওঁ কিহেৰেনো মই কেকটো বনাইছোঁ মই এটা প্ৰিমিক্স পাউডাৰ দি এইটো চাওক প্ৰিমিক্স পাউডাৰ হয় এইটো একেবাৰে সহজ হয় ঘুটিব লাগে যেনেকৈ মালপোৱা বনোৱা আটা ঘুটিব লাগে আৰু তেলত দিব লাগে সেই ঠিক তেনেকুৱাই হয় ঘুটিব লাগে আৰু দিব লাগে কেক একদম ৰেডি হৈ যায় এইটো প্ৰিমিক্স পাউডাৰ এইটো চাওক মই আপোনালোকক ওচৰৰ পৰা দেখুৱাই দিছোঁ প্ৰিমিক্স ফৰ এগ ফ্ৰী ভেনিলা স্পঞ্জ ইয়াত দেখিছেনে এগ ফ্ৰী হয় ভেনিলা স্পঞ্জ হয় ভেনিলা ফ্লেভাৰৰ হয় এইটো স্পঞ্জ মানে ধুনীয়াকৈ বনাব পাৰে আৰু এইটো চাওক দামটো লৈছে 230 টকা এই পেকেটটোৰ ৱেট আছে 1 কেজি এইটো চাওক দেখুৱাই দিছোঁ মই আপোনালোকক এইটো পেকেটটো হয় 1 কেজি পেকেট এইটো 230 টকাৰ হয় চকলেট ফ্লেভাৰৰ পোৱা যায় আৰু এইটো ভেনিলা ফ্লেভাৰৰ পোৱা যায় দুটা কোৱালিটি পোৱা যায় এইটো গতিকে মই আজি বনাবলৈ লৈছোঁ এইটো দি এই পেকেটটোৰে মই একদম সহজতে আপোনালোকক বনাই দেখুৱাম এটা কেক কেনেকুৱা হয় কি হয় সকলোখিনি ভিডিঅ'টো চাই থাকিব একেবাৰে শেষত গম পাবগৈ কেকটো কেনেকুৱা হ'লগৈ তেনেহ'লে বলক আমি ৰেচিপিটো আৰম্ভ কৰোঁ এয়া চাওক মই বনাবলৈ আৰম্ভ কৰোঁ প্ৰথমতে এটা এয়া বাচন লৈ লৈছোঁ মই এনেদৰে তাৰপিছত এটা এনেকৈ সৰু বাতি লৈ লৈছোঁ আৰু বাতিটোৰে যোগ কৰি লৈছোঁ আপোনালোকে বাতি নাইবা কাপেৰে বা গিলাচেৰে এনেকৈও যোগ কৰি ল'ব পাৰে নিজৰ আইডিয়া মতে লৈ ল'ব এয়া চাওক মই এই বাতিটোৰে এবাতি প্ৰথমতে লৈ লৈছোঁ তাৰপিছত আকৌ মই এবাতি দি দিম এবাতি মানে সম্পূৰ্ণকৈ নিদিওঁ অলপমান কমাই দিম এয়া চাওক আপোনালোকক মই দেখুৱাই দিছোঁ এবাতিতকৈ অলপমান আধাতকৈ অলপমান বেছি হয় সম্পূৰ্ণ এবাতিও নহয় ইয়াতে দি দিলোঁ তাৰপিছত ইয়াতে দিব লাগিব ৰিফাইন তেলটো মই বাতিটোত লৈ পেলাই জোখমতে নিদিলোঁ আৰু কাৰণ বাতিটোৰ কাষে পাশে লাগি যায় যে গতিকে মই এনেকৈ দিলোঁ আপোনালোকক মই আইডিয়াতে কৈ দিছোঁ চাওক মই 1.5 বাতি ল'লোঁ যে গতিকে ইয়াতে মই অলপমান 4-5 চামুচমান ডাঙৰ চামুচেৰে মই তেল দি দিলোঁ এতিয়া মই এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম প্ৰথমতে তেলখিনিৰ লগত সেই পাউডাৰটো মিক্স কৰি ল'ব লাগে এয়া চাওক মিক্স কৰা হৈ গ'ল এতিয়া মই এটা বাতিত অলপমান পানী আনিছোঁ আৰু পানী অলপকৈ দি পেলাই সেই যিখিনি পাউডাৰ আছিলে সেইখিনি মই লাহে লাহে মিক্স কৰি থাকিম আৰু পানীখিনি আপোনালোকে যিমানটো পৰিমাণৰ লাগে অলপকৈ দি ঘুটি থাকিব বেটাৰটো যেনেদৰে যে আটা মঠো তেনেদৰে অলপকৈ পানী দি পেলাই ঘুটি থাকিব কাৰণ একেবাৰতে দি দিলে হয়তো ঢিলাও হৈ যাব পাৰে নহ'লে বেছি টানো হৈ যায় গতিকে অলপকৈ দি আপোনালোকে জোখমতে বেটাৰটো ঘুটি ল'ব আৰু বেটাৰটো যেতিয়া ঘুটিব নহয় তেতিয়া একেটা ডাইৰেকশ্যনতে আপোনালোকে ঘুটি থাকিব এয়া চাওক মই দেখুৱাই দিছোঁ ময়ো কেনেকৈ ঘুটি আছোঁ আপোনালোকে চাওক যিফালেদি ঘূৰাইছোঁ সেইফালেদিয়ে মই ঘূৰাই আছোঁ দেখিছেনে সোনকালে হওক বুলি যেনিয়ে তেনিয়ে উল্টাই পুল্টাই ঘুটি নিদিব তেতিয়া তেনেকৈ দিলে মানে কেকটো বেয়া হৈ যায় গতিকে কেকৰ বেটাৰ সদায় ৰেডি কৰোঁতে একেটা ডাইৰেকশ্যনতেই কেকটো বেটাৰটো ঘুটিব লাগে এয়া চাওক একেটা ডাইৰেকশ্যনতে মই বেটাৰটো ঘুটি আছোঁ দেখিছেনে এনেদৰে আপোনালোকেও ঘুটি ল'ব এয়া চাওক আৰু কিমানটো কনচিষ্টেঞ্চিত আপোনালোকক মই ৰখাব লাগে সেইটো দেখুৱাই দিম আপোনালোকক এতিয়া এয়া চাওক আপোনালোকক মই অলপকৈ ঘুটি পেলাই দেখুৱাই দিছোঁ এয়া দেখিছেনে বেটাৰটো প্ৰায় ঠিক হৈছেহি একেবাৰে পনীয়াও কৰিব নালাগে একেবাৰে ডাঠো হৈ থাকিব নালাগে এয়া দেখিছেনে এনেকৈ ওপৰৰ পৰা দি দিলে যাতে ৰিবন এডালৰ দৰে এনেকৈ পৰিব লাগে এয়া চাওক মই আপোনালোকক আকৌ দেখুৱাই দিছোঁ ওচৰৰ পৰা এয়া দেখিছেনে এনেদৰে পৰিব লাগে ইমানটো কনচিষ্টেঞ্চিটো ৰাখি দিলেই হৈ যায় এয়া এইখিনি আমাৰ ৰেডি হৈ গ'ল
এতিয়া এইখিনি মই সাইড কৰি থৈ লৈছোঁ। তাৰপিছত এতিয়া বেটাৰখিনি দিবৰ কাৰণে এটা কেক টিন ৰেডি কৰি ল'ব লাগিব। অৱশ্যে কেক টিনটো প্ৰথমতে ৰেডি কৰি ল'ব লাগিছিলে, কিন্তু মোৰ উল্টা হ'ল আজি। আপোনালোকে কেক বনাওঁতে সদায় কেক টিনটো প্ৰথমতে ৰেডি কৰি ল'ব, তাৰপিছত কেকৰ বেটাৰটো বনাব। কেকৰ বেটাৰটো বনাই পেলাই থৈ দিব নালাগে। আৰু মই বাৰু পিছতেই বনালোঁ বাৰু, যি নহওক দেখা যাওক কেকটো কিনো হয়গৈ। এয়া চাওক, এখন কাগজ লৈছোঁ। কাগজ আপোনালোকৰ যদি বাটাৰ পেপাৰ থাকে তেনেহ'লে বাটাৰ পেপাৰ পাৰি দিলেও হয়, তেতিয়া তেল চেল লগাব নালাগে আৰু। কিন্তু মোৰ ওচৰত বাটাৰ পেপাৰ নাছিলে, গতিকে মই এয়া এখন বগা চিম্পুল কাগজ লৈ লৈছোঁ। আৰু কাগজখন ধুনীয়াকৈ গোলকৈ কাটিবৰ কাৰণে কেনেকৈ কৰিছোঁ মই ইয়াৰ প্ৰচেছটো আপোনালোকক দেখুৱাই দিছোঁ, চাওক। এয়া চাওক, এখন বগা কাগজ মই ধুনীয়াকৈ সমান চাইজত স্কুৱাৰ চাইজত প্ৰথমতে কাটি লৈছোঁ। তাৰপিছত এতিয়া এইখনক এনেকৈ ভাজ কৰি দিম। আগতে আমি সৰুতে যে বনাইছিলোঁ পদুম ফুল বল এনেকুৱাবিলাক যেনেকৈ ভাজ কৰিছিলোঁ নহয়, তেনেকৈ ভাজ কৰি ল'ব লাগে। এয়া চাওক, আকৌ এটা সৰুকৈ ভাজ কৰি দিব লাগিব। এয়া চাওক, দেখিছেনে? এনেদৰে কুনিয়াকৈ ভাজ কৰি ল'ব। তাৰপিছত এতিয়া কেক টিনটো আনি ল'ব। কেক টিনটো একদম সম মাজৰ পৰা এনেকৈ জুখি ল'ব। চাওক, একে চুকটো যাতে একদম কেক টিনটোৰ সম মাজত পৰে, তাৰ পৰা এনেকৈ জুখি ল'ব। এয়া দেখিছেনে? দেখুৱাই দিছোঁ আপোনালোকক। তাৰপিছত সেইখিনিতে ভাজটো দি দিব মূৰতে, যিখিনিতে মুকুতাই দিলোঁ সেইখিনিতে ধৰি পেলাই কেঁচিখনেৰে কাটি দিব। এয়া চাওক, কেঁচিখনেৰে কাটি দিলোঁ আৰু ধুনীয়াকৈ এখন গোলকৈ কাগজ ৰেডি হৈ গ'ল আমাৰ। আপোনালোকক মই খুলি পেলাই দেখুৱাই দিছোঁ, চাওক। এয়া দেখিছেনে কিমান ধুনীয়া গোল হৈ যায়। এই প্ৰচেছটোত কাটিবচোন আপোনালোকে কাগজ, যদি কেক বনাবৰ কাৰণে এনেকৈ দৰকাৰ হয় আপোনালোককো। এনেদৰে কাটিলে বৰ ধুনীয়া গোল হৈ যায়। এতিয়া মই কেক টিনটোতে অকণমান ৰিফাইন তেল দি লৈছোঁ। তাৰপিছত অকণমান দৰকাৰ হৈছিলে, আকৌ অকণ দি দিলোঁ। তাৰপিছত এডাল ব্ৰাছৰ সহায়ত মই ধুনীয়াকৈ এইখিনি সমানকৈ গোটেই কেক টিনটোত লগাই ল'ম। কাষে বাৰে ধুনীয়াকৈ লগাই ল'ব লাগে। মই আপোনালোকক আকৌ কৈছোঁ, যদি বাটাৰ পেপাৰ থাকে তেনেহ'লে তেল দিব নালাগে। আমাৰ বাটাৰ পেপাৰ নাই কাৰণে প্লেইন কাগজ দিছোঁ, গতিকে ৰিফাইন অইল অকণমান লগাই ল'ব লাগে। তাৰপিছত ৰিফাইন অইলটো একদম কাষে বাৰে ধুনীয়াকৈ লগাই ল'ব, যাতে কেকটো হোৱাৰ পিছত ভালকৈ ওলাই আহোঁতে সুবিধা হয়। গতিকে তেলখিনি লগোৱা যায়। এয়া চাওক, গোটেই ছাইডটোতে তেলখিনি লগোৱা হৈ গ'ল। এতিয়া ইয়াতে এই বগা কাগজখন পাৰি দিম আৰু। এয়া চাওক, দেখিছেনে কি ধুনীয়াকৈ বহি গ'ল বগা কাগজখন। আৰু ইয়াৰ ওপৰতে এই ব্ৰাছডালে দি পেলাই তেল অলপ অলপ লাগি আছে নহয়, সেইডালকে দি পেলাই অকণমান এনেকৈ ফুৰাই দিব। ওপৰৰ যিখিনি লাগিবলগীয়া আছে সেইখিনিতো লাগি যাব কাগজখনৰ ওপৰতো। যদি তেল কমে তেনেহ'লে এটুপমান দি ল'ব পাৰে। এয়া চাওক, আমাৰ কেক টিন একদম ৰেডি হৈ গ'ল। এতিয়া এইটোতে এই বেটাৰখিনি দি দিম, যিখিনি যে ঘুটি থৈছিলোঁ সেইখিনি ইয়াতে দি দিম। এয়া দেখিছেনে কি ধুনীয়া এটা স্মুথ বেটাৰ হৈছে, কি ধুনীয়াকৈ পৰি গৈছে। ইমানটো কনচিষ্টেঞ্চিতে আপোনালোকে ৰাখিব। এয়া চাওক, বেটাৰখিনি দিয়া হৈ গ'ল। এতিয়া বেটাৰখিনি দিয়াৰ পিছত নহয় অকণমান এনেকৈ থেপথেপাই দিব, দুবাৰমান এনেকৈ টুকুৰাই দিব আৰু। তাৰপিছত এনেকৈ দিলে নহয় তাৰ ভিতৰত যিখিনি এয়াৰ বাবলছ থাকে সেইখিনি ওলাই যায়। এয়া চাওক, দেখুৱাই দিছোঁ। এয়া ফুটকৈ যে উঠি যায় সেইখিনি ওলাই যাব লাগে, নহ'লে কেকটো ফুটা ফুটা হয়। গতিকে এনেকৈ দুবাৰমান টপটপাই দিব, তেতিয়া ইয়াত থকা এয়াৰ বাবলছখিনি ওলাই যায়। তাৰ পিছৰ প্ৰচেছটোলৈ আহিলোঁ, চাওক। এতিয়া গেছটো জ্বলাই দিছোঁ। তাৰপিছত এটা কেৰাহী পাতি দিছোঁ ইয়াতে, আৰু কেৰাহীটোৰ মাজতে এডাল ষ্টেণ্ড দি দিছোঁ। আপোনালোকৰ যদি ষ্টেণ্ড নাথাকে তেনেহ'লে এখন সৰু প্লেট উবুৰিয়াইও দিব পাৰে।
তাৰপিছত এখন ঢাকনি লগাই দিছোঁ। দিয়াৰ পিছত এইটো এতিয়া প্ৰিহিট হ'বলৈ দিম 2 মিনিটমানৰ কাৰণে। এয়া চাওক 2 মিনিটৰ পিছত এই কেৰাহীটো গৰম হৈ গ'ল নহয়। এতিয়া ঢাকনিখন আঁতৰাই দিছোঁ আৰু কেক টিনটো সাৱধানেৰে বহাই দিছোঁ ইয়াত। যিহেতু এই কেৰাহীটো যে বহুত গৰম হৈ আছে, গতিকে একদম কেক টিনটো দিওঁতে বহুত সাৱধানেৰে দিব। তাৰপিছত এতিয়া ইয়াতে ঢাকনিখন ভালকৈ লগাই দিব। চাব যাতে কাষেদি হাৱা গৈ নাথাকে। এয়া চাওক এইফালে অকণমান দাং খাই আছে, গতিকে এইখন আকৌ অকণমান ভালকৈ লগাই দিওঁ। এয়া ভালকৈ লগাই দিলোঁ। এয়া চাওক এতিয়া এইটো ভালকৈ লগাই দিয়াৰ পিছত নহয়, এইটো এতিয়া 15-20 মিনিটমানৰ কাৰণে আপোনালোকে আৰু দাঙি চাই নাথাকিব। এতিয়া গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিছোঁ আৰু 20 মিনিটৰ সময়ৰ পিছতহে এইটো আমি আকৌ উদঙাই চামহি। যদি মাজে মাজে আপোনালোকে দাঙি চাই থাকে নহয়, তেনেহ'লে কেকটো নিসিজিব। গতিকে একেবাৰে 20 মিনিটৰ পিছতহে আপোনালোকে কেকটো দাঙি পেলাই চাবহি। 20 মিনিটমানৰ পিছত এয়া চাওক কেকটোৰ ওচৰলৈ আহি গ'লোঁ আৰু কেকটো এয়া দাঙি দেখুৱাই দিছোঁ। চাওক ধুনীয়াকৈ একদম কেকটো ফুলি আহিলে। এতিয়া এনেদৰে এডাল টুথপিক লৈছোঁ আৰু টুথপিকডাল ইয়াতে এনেকৈ সোমোৱাই পেলাই চাব। এয়া চাওক এয়া উলিয়াই আনিছোঁ, দেখিছেনে? টুথপিকডালত অকণো কেঁচা বেটাৰ লাগি অহা নাই। এনেদৰে যদি টুথপিকডালত কেঁচা বেটাৰ লাগি নাহে, তেনেহ'লে জানিব হৈ গ'ল। আৰু যদি লাগি আহে অকণমান, তেনেহ'লে অকণমান সময় আকৌ ঢাকোনখন দি পেলাই ৰাখি থৈ দিব এইটো। এয়া চাওক আমাৰ কেক ৰেডি হৈ গ'ল। এতিয়া কেক কিন্তু লাহেকৈ এনেকৈ ধুনীয়াকৈ ধৰি উলিয়াই আনিলোঁ। এতিয়া অলপ সময় এইটো ঢাকি ৰাখি থৈ দিম, অলপ সময় ঠাণ্ডা হওক, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ। ঠাণ্ডা হোৱাৰ পিছত এয়া চাওক আপোনালোকক মই কেকটো দেখুৱাই দিছোঁ। এনেদৰে প্ৰথমতে চাকুখনেৰে ছাইডটো এৰুৱাই লৈছোঁ। তাৰপিছত এতিয়া এখন থালত এনেকৈ কেক টিনটো উবুৰিয়াই দিছোঁ। চাবচোন কিমান ধুনীয়াকৈ ওলাই আহিছে। এয়া চাওকচোন কিমান ধুনীয়াকৈ ওলাই আহিছে, দেখিছেনে? এতিয়া পিছফালে থকা যিখন কাগজ দি দিছিলোঁ, সেই কাগজখন লাহেকৈ এৰুৱাই ল'ম। এয়া চাওকচোন কি ধুনীয়াকৈ এৰাই আহিছে, দেখিছেনে? এয়া একদম ধুনীয়াকৈ এৰাই যায় কাগজখন। তাৰপিছত এতিয়া ওপৰলৈ মূৰ কৰি লৈছোঁ আৰু এতিয়া চাওক কাটি দেখুৱাম আপোনালোকক কিমান ধুনীয়া হৈছে। এইটো ছফ্ট হৈছে, কাটোতেই আপোনালোকে গম পাইছেই চাগে নিশ্চয় কিমান ধুনীয়া ছফ্ট হৈছে এইটো। এয়া চাওক এপিচ কাটি আপোনালোকক ওচৰৰ পৰা দেখুৱাই দিছোঁ। ভিতৰখিনি চাওকচোন কিমান ধুনীয়া হৈছে আৰু এনেকৈ অকণমান দবাই দিছোঁ। চাওক কিমান ধুনীয়া স্পঞ্জি হৈছে, দেখিছেনে? এনেদৰে আপোনালোকেও বনাব পাৰিব কেক। যিসকলৰ কণী, ময়দা আৰু বেকিং পাউডাৰ এনেকৈ দি পেলাই বনালে কেকটো ভাল নহয়, তেখেতসকলে যদি আইচিং কেক বনাবও বিচাৰে, তেনেহ'লে এই পেকেটটোৰে আপোনালোকে আইচিং কেকো বনাব পাৰিব, পেষ্ট্ৰি বনাব পাৰিব, সকলোবোৰে বনাব পাৰিব। আৰু এনেই খাওঁ বুলি ক'লেও এনেকৈও কেক বনাই পেলাই খাবও পাৰিব। এয়া চাওক আৰু এপিচ কাটি পেলাই মই আপোনালোকক দেখুৱাই দিলোঁ। এয়া 3 পিচ কাটি আপোনালোকক দেখুৱাই দিছোঁ, দেখিছেনে? এনেকৈ আপোনালোকেও বনাব দেই। আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব। আৰু চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যিসকলে ছাবস্ক্ৰাইব কৰি থৈছে তেখেতসকলক বহুত ধন্যবাদ জনাইছোঁ। আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই, ভিডিঅ'টো চাইছে, তেখেতসকলকো বহুত ধন্যবাদ জনাইছোঁ। আৰু আপোনালোকে মোক এনেদৰে বহুত মৰম দিছে, গতিকে বহুত ধন্যবাদ। আৰু এনেদৰে যাতে মৰম চেনেহ দি আগুৱাই লৈ যায় মোৰ চেনেলটো, তাকে কামনা কৰিছোঁ। তেনেহ'লে আজিলৈ আহোঁ। আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত ধন্যবাদ।